নমস্কাৰ ষ্টুডিঅ'ত মই দীপানিতা এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে দৰিদ্ৰসকলৰ সুবিধাৰ্থে মুকলি কৰিছিল ঘৰে ঘৰে ৰেচন আঁচনি কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে কেন্দ্ৰই এই আঁচনি প্ৰত্যাহাৰ কৰিলে আৰু তাৰ পিছতে টুইটাৰত খলকনিৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তৰ এই খবৰ আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক এটা ব্ৰেকিং নিউজ দেশজুৰি চৰ্চিত বৰ্তমান সময়ত ঘৰে ঘৰে ৰেচন আঁচনি আৰু ঘৰে ঘৰে ৰেচন আঁচনিয়ে দেশদ্ৰোহিতা সূচাই বুলি ইতিমধ্যে কেন্দ্ৰই সদৰি কৰিছে কেন্দ্ৰই এক পত্ৰযোগে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক এই কথা সদৰি কৰিছে একৈশ শতিকাত ভাৰতে চন্দ্ৰলৈ যাবলৈ সক্ষম হৈছে আৰু আপুনি এতিয়াও তৃতীয় মহলাতে ৰৈ আছে বুলি টুইটাৰ যোগে এনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে আৰু উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই টুইট যোগে প্ৰতিক্ৰিয়া আগবঢ়াইছে দৰিদ্ৰৰ বাবে মুকলি হ'বলগীয়া ৰেচনৰ আঁচনিক লৈ কেন্দ্ৰৰ আকৰ্ষণীয় এক অজুহাত খবৰ এই মুহূৰ্তত আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক যিহেতু দেখিবলৈ পোৱা গৈছিল দিল্লী দেশৰ ৰাজধানী দিল্লীত কৰোণা কেন্দ্ৰিক পৰিস্থিতিত দেখিবলৈ পোৱা গৈছিল বহু লোক বহু অসুবিধাৰ সন্মুখীন হৈছিল আৰু তাৰ পিছতে মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে দৰিদ্ৰৰ সুবিধাৰ্থে এনেধৰণে ঘৰে ঘৰে ৰেচন আঁচনিৰ এক মুকলি কৰা পৰিলক্ষিত হৈছিল এই আঁচনি জাৰি কৰিবলৈ সমগ্ৰ ৰাজ্যখনতে এই আঁচনি সক্ৰিয় কৰিবলৈ ইতিমধ্যে কেন্দ্ৰক এক পত্ৰযোগে খবৰ জনাইছিল কেন্দ্ৰক জনাইছিল তাৰ পিছতে কেন্দ্ৰই জনাইছে যে কেন্দ্ৰই মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক জনাইছে যে এই আঁচনি দেশদ্ৰোহিতাৰ কথা সূচায় এই আঁচনি সমগ্ৰ ৰাজ্যতে সক্ৰিয় হ'ব নোৱাৰে আৰু তাৰ পিছতে অৰবিন্দ কেজৰিৱাল আৰু উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই ইতিমধ্যে টুইট যোগে প্ৰকাশ কৰিছে এইখিনিতে উল্লেখ কৰিব লাগিব দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে প্ৰকাশ কৰিছে যে একৈশ শতিকাত ভাৰতে চন্দ্ৰলৈ যাবলৈ সক্ষম হৈছে কিন্তু এতিয়াও কেন্দ্ৰ তৃতীয় মহলাতে ৰৈ আছে কিয়নো ইতিমধ্যে আমি জনাই আছোঁ কেন্দ্ৰই অজুহাত দেখুৱাইছে আকৰ্ষণীয় অজুহাত দেখুৱা বুলি মনীষ সিসোদিয়া দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই উল্লেখ কৰিছে যে কেন্দ্ৰই এক আকৰ্ষণীয় অজুহাত দেখুৱাইছে যে দিল্লীৰ যিসমূহ গলি আছে সৰু সৰু গলিত এই ঘৰে ঘৰে ৰেচন সামগ্ৰী যিসমূহ বাহন থাকিব ঘৰে ঘৰে ৰেচন দিবলগীয়া সামগ্ৰীসমূহৰ যি বাহন থাকিব সেই বাহনসমূহ ৰৈ যাব যাৰ ফলত তীব্ৰ যানজঁটৰ সৃষ্টি হ'ব আৰু তৃতীয় মহলাত থকা লোকসকলে এই ৰেচন এই আঁচনিৰ উপলব্ধ নহ'ব এই আঁচনিৰ অন্তৰ্ভুক্ত নহ'ব বুলি ইতিমধ্যে কেন্দ্ৰই এক পত্ৰযোগে সদৰি কৰিছে আৰু তাৰ পিছতে দিল্লীৰ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই কৈছে যে কেন্দ্ৰৰ এয়া এক আকৰ্ষণীয় অজুহাত আৰু দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে উল্লেখ কৰিছে যে একৈশ শতিকাৰ সময়ত যি সময়ত ভাৰতবৰ্ষ চন্দ্ৰলৈ যাবলৈ সক্ষম হৈছে সেই সময়ত কিন্তু কেন্দ্ৰ বৰ্তমানেও তৃতীয় মহলাতে ৰৈ আছে কাৰণ তৃতীয় মহলাৰ অজুহাত দেখুৱাই এই আঁচনি দেশদ্ৰোহিতাৰ কথা সূচায় বুলি ইতিমধ্যে উল্লেখ কৰা পৰিলক্ষিত হৈছে কেন্দ্ৰীয় চৰকাৰে আৰু তাৰপিছতে টুইটাৰত এক খলকনিৰ সৃষ্টি হৈছে টুইটাৰত পোষ্ট কৰিছে অৰবিন্দ কেজৰিৱালৰ সমান্তৰালকৈ উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াইও টুইট যোগে এনেধৰণে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে খবৰ এই মুহূৰ্তত আমি জনাই আছোঁ ঈশান নিউজৰ দৰ্শকসকলক এয়া বৰ্তমান সময়ত খুবেই চৰ্চিত যি ঘৰে ঘৰে ৰেচন সামগ্ৰী আঁচনি ইতিমধ্যে মুকলি হ'বলগীয়া আছিল এই আঁচনি কিন্তু এই আঁচনি প্ৰত্যাহাৰ কৰিছে কেন্দ্ৰই এই আঁচনি আৰু সক্ৰিয় হৈ নুঠিব দেশৰ ৰাজধানী দিল্লীত কৰোণা কেন্দ্ৰিক পৰিস্থিতিৰ মাজত দৰিদ্ৰসকলৰ সুবিধাৰ্থে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে এই আঁচনি সক্ৰিয় কৰাৰ চেষ্টা চলাই আছিল কিন্তু তাৰ পিছতে কেন্দ্ৰই প্ৰত্যাহাৰ কৰিলে এই আঁচনিয়ে দেশদ্ৰোহিতাৰ কথা সূচাই বুলি ইতিমধ্যে সৰ্বত্ৰ চৰ্চিত হৈ পৰিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাললৈ পত্ৰ প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে আৰু কেন্দ্ৰৰ এই পত্ৰখন দেখি উপ মুখ্যমন্ত্ৰী মনীষ সিসোদিয়াই কৈছে যে কেন্দ্ৰৰ এয়া এক আকৰ্ষণীয় অজুহাত যি সময়ত একৈশ শতিকাৰ সময়ত ভাৰতে চন্দ্ৰলৈ যাবলৈ সক্ষম হৈছে সেই সময়ত কিন্তু বৰ্তমানেও দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় চৰকাৰ তৃতীয় মহলাতে ৰৈ আছে এইখিনিতে উল্লেখ কৰিব লাগিব যিহেতু ঘৰে ঘৰে ৰেচন আঁচনিৰ অন্তৰ্ভুক্ত লোকসকলক বাহনেৰে এই ৰেচন সামগ্ৰী দিবলগীয়া হ'ল হয় আৰু দিয়াৰ ক্ষেত্ৰত ৰেচন দিয়াৰ ক্ষেত্ৰত ইতিমধ্যে বহুকেইটা কাম সম্পূৰ্ণ কৰি আছিল বহুখিনি কাম সম্পূৰ্ণ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে তাৰপিছতে কেন্দ্ৰই উল্লেখ কৰিছে যে সৰু সৰু গলিসমূহত সৰু সৰু গলিসমূহত এই বাহনসমূহ গ'লে তীব্ৰ যানজঁটৰ সৃষ্টি হ'ব যাৰ ফলত তৃতীয় মহলাত যিসমূহ বিল্ডিঙত দিব যাব ৰেচন সেই তৃতীয় মহলাৰ লোকসকলে এই ৰেচনৰ পৰা বঞ্চিত হৈ যাব আৰু এই কথা উল্লেখ কৰি তেওঁ কৈছে যে ভাৰতে এই ক্ষেত্ৰত কিন্তু একৈশ শতিকাৰ সময়ত চন্দ্ৰলৈ যাবলৈ সক্ষম হৈছে কিন্তু বৰ্তমানেও কেন্দ্ৰ এতিয়াও তৃতীয় মহলাতে ৰৈ আছে এনেধৰণে
দেখিবলে পোৱা গৈছে হৰপ চৰ্চা হৈছে এই আসনিক লৈ সমগ্র দেখতে বিশেষকৈ টুইটাৰ কেনে ধৰণে খলকনি উঠাছে পৰিলক্ষিত হৈছে খলকনি সৃষ্টি হৈছে ঘৰে ঘৰে ৰেশন আসনিয়ে দেখত জগিতাৰ কথা হুছাই বুলি দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজৰিৱালে ইতিমধ্যে কেন্দ্ৰ এক পত্ৰ প্ৰেৰণ কৰিছে আৰু দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজৰিৱালে এই কথা কেতিয়া প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যে 21 শতিকাত ভাৰতে চন্দ্ৰলৈ গৈ পাল কিন্তু বৰ্তমানেও কেন্দ্ৰ তৃতীয় মহলাতে আবদ্ধ হৈ আছে তৃতীয় মহলাতে ৰৈ আছে আৰু দিল্লীৰ উপমুখ্যমন্ত্ৰী গৰাকীয়ে কৈছে যে দৰিদ্ৰৰ বাবে মুকলি হ'বলগীয়া ৰেচনৰ আসনি প্ৰত্যাহাৰ কৰাৰ যে অজুহাত হে অজুহাত আকৰ্ষণীয় আৰু এই বাতৰি ইতিমধ্যে ৰাষ্ট্ৰীয় আন্তৰাষ্ট্ৰীয় সংবাদ মাধ্যমতো প্ৰচাৰ হোৱা পৰিলক্ষিত হৈছে যে টুইট আছিল সেই টুইট বৰ্তমান সময়ত ট্ৰেণ্ডিঙত আছে বুলি জানিব পৰা গৈছে